Hello, logo for dinyun sigdan. Fijo nang thang man ko sever sever bor na ita bai sobiti bla kutha bai dini nini Assam cabinet budget publiao. Rajyane rang kanti montri ozunta neog bichang handi nai man se gider tirang tha microfinance loan rahe khalam nai thang ki ko hundai khang mar bai. Assam o hundai store lag aiji for noga impressive re kung bank o loan ni bibang adong man sinere za bazu kuti rang. Sobiti bla sir na ma bai tiar besibang rang re hai hanai sagan nai de. Aji o homot microfinance pai 26 lakh rin gohan kai lukok মুঠ 12,500 কোটি টকার ঋণ প্রণয়ন করেছে এই ধনৰ অধিকাংশই ৰাজ্যখনৰ গ্ৰামাঞ্চলত প্ৰদান কৰা হৈছিল মাইক্ৰোফাইনান্সে সাধাৰণ শ্ৰেণীৰ মহিলাসকললৈ এই সেৱা আগবঢ়াইছে যাতে এই ঋণেৰে তেওঁলোকে ক্ষুদ্ৰ উদ্যোগ আৰম্ভ কৰি তেওঁলোকৰ অৰ্থনৈতিক ব্যৱস্থাৰ উন্নয়ন সাধন কৰিব পাৰে অধ্যক্ষ মহোদয় মাইক্ৰোফাইনান্সৰ সকলো ঋণ প্ৰদান কৰি শোষণমূলক সুতৰ হাৰ সংগ্ৰহৰ কঠোৰতাৰ পৰা দমনমূলক ঋণ আইডাৰ পৰা অৰ্থনৈতিকভাৱে এই অনগ্ৰহৰ গোট আৰু ব্যক্তিসকলক ৰক্ষা কৰাৰ অৰ্থে আমি ইতিমধ্যে আসাম মাইক্ৰোফাইনান্স ইনষ্টিটিউচনছ ৰেগুলেচনছ অফ মানি লেণ্ডিং এক্ট 2020খন প্ৰণয়ন কৰিছোঁ তদুপৰি যোৱা 11 মে 2021 তাৰিখে অনুষ্ঠিত হোৱা কেবিনেট বৈঠকৰ সিদ্ধান্ত অনুসৰি মাননীয় মন্ত্ৰী সিংঘালৰ অধ্যক্ষতাত এখন মাইক্ৰোফাইনান্স প্ৰতিষ্ঠান সম্পৰ্কীয় কমিটি গঠন কৰা হৈছে আৰু এই কমিটিখনে এই খণ্ডটোৰ ঋণ গ্ৰহণ কৰা গ্ৰাহকসকলৰ দুখ দুৰ্দশা দূৰ কৰাৰ অৰ্থে এক কৰ্মপন্থাও যুগুত কৰিছে এই কমিটিখনে ৰাজ্যৰ ঋণগ্ৰস্ত লোকসকলে সন্মুখীন হোৱা সমস্যা দূৰ কৰাৰ অৰ্থে ঋণ গ্ৰহণকাৰীসকলৰ বাবে কেতবোৰ উদগনিমূলক ব্যৱস্থাত অনুমোদন জনাইছে সেই অনুসৰি মাইক্ৰোফাইনেন্সৰ ঋণ গ্ৰহণকাৰী লোকসকলক সকাহ দিয়াৰ অৰ্থে কেবিনেটে আসাম মাইক্ৰোফাইনেন্স ইনচেনটিভ এণ্ড ৰিলিফ স্কিম 2021 নামৰ আঁচনিখনত অনুমোদন দিছে এই আঁচনিখনৰ অধ্যক্ষ মহোদয় বৈশিষ্ট্যটো হ'ল যে লোকসকলক তিনিটা ভাগত শ্ৰেণীভুক্ত কৰা শ্ৰেণী একৰ অধীনত নিয়মিতভাৱে ঋণ পৰিশোধ কৰি থকা গ্ৰাহকসকলক অন্তৰ্ভুক্ত কৰা হৈছে আৰু ঋণ পৰিশোধৰ ক্ষেত্ৰত তেওঁলোকে নিয়মানুবৰ্তিতা মানি চলাৰ বাবে উদগনি হিচাপে 25,000 টকাৰ এক সাহাৰ্য প্ৰদান কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে যিসকল গ্ৰাহকে একৰ পৰা 89 দিনলৈ ঋণ পৰিশোধ নকৰাকৈ আছে সেইসকল গ্ৰাহকক শ্ৰেণী 2 অধীনত অন্তৰ্ভুক্ত কৰা হৈছে আৰু এই গ্ৰাহকসকলে পৰিশোধ নকৰাকৈ থকা ধনৰাশি প্ৰদান কৰা হ'ব আৰু তাৰ পিছত এবাৰ তেওঁলোকৰ একাউণ্টসমূহ মানসম্পন্ন হিচাপে শ্ৰেণীভুক্ত হোৱাৰ পিছত আৰু সময়মতে তেওঁলোকে কিস্তিসমূহ পৰিশোধ হোৱাৰ পিছত পৰিশোধ আৰম্ভ কৰাৰ পিছত তেওঁলোকে 25,000 টকাৰ উদগনি লাভ কৰাৰ বাবে যোগ্য বিবেচিত হ'ব যিসকল গ্ৰাহক মানসিকভাৱে চাপৰ সন্মুখীন হৈছে সৰ্বশান্ত হৈছে আৰু যিসকল লোকৰ একাউণ্ট এন পি এ হিচাপে পৰিগণিত হৈছে তেওঁলোকক শ্ৰেণী 3ত অন্তৰ্ভুক্ত কৰা হৈছে আৰু এই আঁচনিৰ অধীনত বিবেচিত হ'বলৈ তেওঁলোকে এখন প্ৰপত্ৰত আবেদন কৰিব লাগিব আঁচনিখনৰ অধীনত এনেদৰে মাইক্ৰোফাইনেন্সৰ ঋণদাতাসকল এতিয়া সম্পূৰ্ণৰূপে নিকা আচৰণ বিধি নীতি নিৰ্দেশনাৰ দ্বাৰা পৰিচালিত হ'ব ইয়াৰ ফলত 4,500 কোটি টকাকৈও অধিক অধিক ধন ঋণদাতাৰ পৰা প্ৰত্যক্ষভাৱে ঋণ গ্ৰহণকাৰীসকলে হস্তান্তৰ হ'ব আৰু লাখ লাখ ঋণ গ্ৰহণ কৰা লোক ইয়াৰ পৰা তাৎক্ষণিকভাৱে উপকৃত হ'ব এই ৰেহাই প্ৰদানৰ বাবে প্ৰায় 12,000 কোটি টকাৰ প্ৰয়োজন হ'ব ঋণ প্ৰদানকাৰী প্ৰতিষ্ঠানসমূহে নিকা আচৰণ সংহিতাৰ অধীনত ঋণ গ্ৰহণকাৰীসকললৈ লাভালাভ আগবঢ়াবলৈ ল'ব তেতিয়া পুঁজিৰ প্ৰয়োজনীয়তা কমি গৈ 12,000 কোটি টকাৰ পৰা 7,500 কোটি টকালৈ নামি আহিব